যা সংগীতার লগত কথা পাচ্ছু সংগীতা কারাপি এ ও কারাপি না জানু কিন্তু এই ভকত বলার ঘৈনাক বলি জানু তু নাই মানে মানুষ হত্যা করাই দি নাম্বার ওয়ান বুদের খুলে লাগল লগত বিরাট জমে আছে যদি বিয়া বাৰু কৰো করবেন বউ তাতে থাকিব কে হিসাবে নেবেছে বুলি কৈছো দেচোন ছোৱালীজনী কেনেকুৱা ও ভাল দে ভাল বয়া নহয় দে সুতিয়া বিন্দৰ লগত দেখোন হৰমাই বাইদেউ কাজিয়া ইতিয়াহে কাজিয়া আগে মস্তু ভাল আছিল আগতে দুয়ো বন্ধুত্ব আছিল সঁচা কথা এটা ক তুমি কিন্তু কারো আগত নকবা হাজার হোক আপনাক আমি গুরু বলে বহুত সম্মান করো বৈশ্য দোকানত আপনি কিমান হাজার হাজার চাহ খুঁজেছি আমাক হাজার হাজার সিংরা খুঁজেছি এগুলান কথা পারি যাম নাকি কখন ওরে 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 তোর কথা তো বারু মই মোটামুটি এলু কিন্তু এটা কথা কি কথা এই কেরপাক কিন্তু আমার আগুন নিচনা হেরি করার নাই ফল কথাটো হই না ভাই কি হা তুমি দেখুন মুখখান পেটতে দিলা হেলা কথাত গুরুত্ব নেদুহে মই উপারক উপারে জি করে করি থাক কি উপারক উপারে জি করে করি থাক খা ও বুধেশ্বরর ঘুরালে কো উপার আসাম আরো মিহরাম সুতিয়া ও পার আসাম গতিকে উপারক উপারে দয় দকে জি করে করি থাক তোমারও যে কথা ভাই আজি যুগত আর উপার আসাম লয়ার আসাম বলে কথা বাতপা না পেডা সেই ধরি তো আমার দেখেন গোতে ও গেলি গেছি মই কি কই আসলো জানো না আপি তো বয়া নহয় বয়া হো কম সুতিয়াও ভাল দাসুন বয়স তো যে নিমলে দৌড়ে হেতু তো হইয়ে আমার কেরপাল লগত হুবাকে মিল্লা হই তুমি কথা পাতাসুন কি জানি দেই কেরপাল লগত কি বহে করে পাতাতে কেরপা সু স্বভাব তো হে বয়া বাকি তো সব তার ভাল দাসুন ইমান হপা মাতি আছে তুমি পাউছে আইভা নালগে আউ গ কথা পাতা কি হয় দেখা যাব দাসুন মণ্ডলদা কোৰ পৰা আহিলে এ কোৰ পৰা আহিব বহুত নম্বৰ অফিচৰ পৰা আকৌ যাব হয় আহিলো হে নহয় মানে ইমান সোনকালে আহিলে যে ফিল্ডলৈ যাম কিয় ভোলা কেপাহঁতৰ তৰোৱাল যুদ্ধখন আকৌ হয় হে বেলেগ জেগা এটা ৰেফাৰী কৰিব লাগে সীমা মাটি অকণ চুখিবগৈ লাগে মোৰো তেনেকুৱা সৰু সুৰা কাম এটা আছিল তাকে ভাতকেইটা খোৱা নাছিলো হাউতকৈ গৈ খাই হয় এই গেছ উঠিব বুজিছে হেৰি নহয় চাবুক ধৰা মানে কথাটো কি কিবা ভুলকৈ ক'লো নেকি অ'কে ধৰা দেখিছেনে পাহৰি পাহৰি থাকোঁ অঁ শুকান হয় বা কিবা এটা হ'লেই হ'ল হেৰি নহয় কথাটো ইমান গোপনে কিয় ৰাখিছে কি কথা এই এতিয়া নজনা ভাও ধৰিছে চোৱা নাজানোতো কি গোপনীয় কথা নহয় আপোনাৰ খোৰখালীজনী অহাৰ কথা আমি গোটেইসোপাই জানো কিয় চুতীয়াৰ লগত বিয়া ঠিক কৰিছে ক'ৰ এই কথাবোৰ ইমান গোপনে ৰাখিব নাপায় নহয় ঐৰি এই মহেশ মণ্ডল উপকাৰী জীৱ নহ'লেও অপকাৰী জীৱও নহয় কিন্তু দেই অঁ আহোঁ কোনো বিশ্বাস নাই কিবা কৈছিল নেকি নাই দেৰি হৈছে মই আহোঁ অঁ কিবা এটা শুনা নিচিনা পালোঁ মই সেইটোৱে ভাবি আছো ছাৰ হ'ব ৰবা হে হ'ব কিবা এটা অ' ছাৰ আহক কি কৰি আছে এই কি কৰিব ছাৰ দুটা দুটা কাম চলাই আছো আৰু দুটা কাম মানে এটাটো হ'ল আপোনাৰ পেপাৰ পঢ়ি আছো ইফালে এখেতসকলে মোবাইল চাই আছে প্ৰথমটো বাৰু বুজিলোঁ দ্বিতীয়টো দ্বিতীয়টো হ'ল ছাৰ আমাৰ পদুমীয়ে মিড ডে মিলৰ কামটো শেষ হ'লে কি হ'ব সেইটোকে কৈ আছে মই শুনি আছোঁ আচলতে চুতীয়া কিছুমান কথা আগতীয়াকৈ ভবাটো বেয়া কৰ্মী মানুহ কেতিয়াও নেখাই নমৰে পদুমী তুমি যোৱা হ'ব দিয়ক ছাৰ আৰু এটা কথা শুনক আজিকালি ল'ৰা ছোৱালীবিলাকে অনবৰতে মোবাইলটো পিটিকি থকা দেখা যায় গতিকে স্কুলত থকা সময়খিনি আমাৰ শিক্ষকসকলেও এই মোবাইল পিটিকি থকাৰ পৰা বিৰত থাকিলে ভাল হয় আপুনি অংকিতাৰ আগত সমস্ত মহাভাৰতখন কৈ দিছে আমিতো তাইক একো কোৱা নাছিলোঁ কি ক'লো এই হৰমা আৰু ককাইদেউৰ মাজত এফায়াৰ থকা কথা ফায়াৰৰ কথা মই একো কোৱা নাই দুয়ো মাজত যি প্ৰেম আছিল বিয়াৰ কথা আছিল তাকেহে ক'লো তাকেইতো ক'লো আপুনি দেখোন কিবা এফায়াৰৰ কথা ক'লাঙে এফায়াৰ এফায়াৰ মানে ভাল পোৱা এহে ক'ব নোৱাৰো দক ইংৰাজীতে কৈছে নেকি অঁ আমাৰ মাইডিয়াৰেও ইংৰাজী জানা মানুহে বহু মাইডিয়াৰে দেখোন ভাল পাওঁ লাভত পৰা বুলি কয় আৰু যদি আপা আপি অ' দুটাৰ বিয়া ঠিক হৈ থাকে তেতিয়া বোলে লাভ খেলি থাকা বুলি কয় এ হ'ব দক এগিলাখান বাদ দক আপুনি কওকচোন
অংকিতাক মই দাদার কথাখিনি কয় কিয়া ভুলোৱা বুলি কলা? আমি অংকিতা আৰু ককাইদৰ বিয়াৰ কথা ভাবছি। ভাবো কাকো নহয়, হে ধৰিটো মই কলো। মিছা কথা আকৌ কৈ থাকিব নালাগে, গম পাইছি? এ মইনা, ইটাও সঠিককে কবা নৰু ৰচোন। দেউতে আইছি, অ গা ধুবা গৈছি, কথা গেলা গম পাম ৰ। হয় নেকি এইবা চুতীয়া খুৰাৰ বিয়াখেন? এ হলেতো নাহিবি দে, বহুদিন আহাও নাই, এনে আহি তো লাভ নাই। তো শুনো, গাঁৱৰ বাতাবৰণ গেলা গোটে বয়া হৈছি, এ দৰকাৰ হলি দেউতে আৰু মই যাম। এ তুহুন আহিবি বিয়াত দে। বাইদেউ ইস্ত্ৰীটো অকণমান দিব নেকি? দেউতক আপুনি বহকচোন। এ মইনা, এ থম দে, এতিয়া দিন বাৰ ঠিক হলি এ জনম, আহিবি দে তুহুন। অ এ থম এতিয়া ইস্ত্ৰীটো লাগে। দিন বাৰ ঠিক হৈছে নেকি? আই মোৰ ইস্ত্ৰীটো দেউতে আৰু আপোনাক কিহৰ দিন বাৰ চাই দিম হে? দেউং ৰ'ব। নহয় নহয়, মিহিৰাম চুতীয়াৰ বিয়াৰ দিন ঠিক হৈছে নেকি? আও বিয়াৰ দিন বাৰ ঠিক হ' বুলি শুনা নাই, বিয়া কিন্তু ঠিক হৈছে। কেৰ পায়ো মন কৰে, কেপাক লগি ক'ত হ'ব, চুতীয়াক লগিয়ে হ'ব। হওক দক, বিয়াখন ভালে ভালে হৈ গেলি হয় আৰু এইবাৰ, না কি কয় হে? দেউং ৰ'ব, ইস্ত্ৰীটো আনো, বহকচোন আপুনি। তুমি মোৰ পৰাই কি বিচাৰিছ হা? সেইটো ক, তাৰ পাৰ কাইও নাই হে বাপু। কিয় কাৱে নাই হা? তাৰ মাক আছে, বাপাক আছে, দাইদাক আছে, বুৱাক আছে, চাৰিটা পাঁচটামান কিজানি ভাইজ আকৌ আছে। অ চব থাকিও কাইও নাই, তুমি কি কৰ? কৰা কি কৰিব লাগে এতিয়া? মই এহিছ আৰু গুৰু দো বাপেক পুতেক দেচোন, আৰু কেৰ পাওঁ তোমাৰ চলিহে। উপাৰা খামোৰা পিতু ভাল, এতিয়া ক'ত কেনেকৈ কথা পাতি কিবা কৰিব পাৰি, তুমি চিন্তা কৰা। এ আকৌ চিন্তা কৰাত নাই, মই কেৰপাৰ কাৰণে আকৌ চিন্তা কৰাত নাই ভাল। অঁ তুমি ক, ভালাৰ কথা ক, ভালাৰ কাৰণে মই চিন্তা কৰিম। দৰকাৰ হ'লে উপাৰ অসমৰ আপিটো ভালাৰ কাৰণে মাথা মাৰি বিয়া পাতি দিম, কিন্তু ভুলতো কেৰপাৰ কথা নকবা ভাল, মোৰ তাৰ ওপৰত বয়া খং উঠি আছে। কৰ কি কথা কহে বাপু, ভলাই বিয়া কৰ চলি, তোক তুমি বিয়া কৰি দিবা কোনিহে, মালতী থাকোঁতে। এ বাদ দে হা, তোমাৰ মালতী মালুমাই থাকিলে কি ফল হলা, মালুমাই যেনকে চলে সেনকে চলব। হা কিবা খং উঠব, ভালাৰ লগতে বিয়া পাতিম, কিবা খং উঠি আছে মোৰ ফল। যাও তুমি গোটে বৰ অক্ৰা। ও জান্তু জান্তু আ, ও কি হে দেই ইমান দেৰি মাতি আছো, শুনা নাপনা কি হা? ভণ্টিৰ লগত কথা পাতিছিলো। ভণ্টিৰ লগত কথা পাতি থাকোঁতে ইফালে জুৰে গেল কি? চচু গোটেই থকা হ'লেই আছিল, মই এটা খাই আহিছোঁ আৰু তোমাক গিলি এটা লৈ আহিছোঁ। কিনো খুলি চচু। সিংৰা দেখোনে? তাকেতো, ও মোৰ খাই থাকোঁতে তোমাক গিলি কিবা বিৰাট মনত পৰিলা। সঁচা না? হও মিছাই বুলি আনো নাকি? অঁ অঁ খ খ, এটা কাম কৰোঁ ৰ'বা, পিঁয়াজাক তোৰা কাটি দিওঁ ৰ'বা, মজা পাবা খাই পেলাই। ইমান মৰম পালি আহাজ নাহাওকেও থাকিব পাৰিয়ে। ঐ মৰণা আহিলি? আহিলোঁ আহিলোঁ আহিলোঁ, হেৰি মুখখন ধুলোঁ আৰু এঠালে যাব লাগে, তই চাগে স্কুলৰ পৰা বাঢ়ে বাঢ়ে আৰুনো ক'ৰ পৰা আহিবি? তাকে কথা এটা ভাবি আহিছোঁ, বোলো তোৰ লগতে ডিছকাছ কৰোঁ। ক ক ক বচোন বাবু। অঁ বাৰ কচোন। কথাটো বৰ গুৰুত্বপূৰ্ণ, অংকিতাৰ কথা। অংকিতাৰ কথা? দূৰৰ পৰ্বত দেখিবলৈহে শুৱনি বুজিছ, ওচৰলৈ গ'লেহে গম পোৱা যায় খলা বোমাবোৰ। তাৰমানে অংকিতাৰ কথাবোৰ আমি ভাবি থকাৰ দৰে? নহয় নহয়, তাই ভাল ছোৱালী, তাই একদম ভাল ছোৱালী। তেতিয়াহ'লে খলা বোমা এইবিলাক কি কৈ আছো? বেচেৰি ঘৰখন, মাহীমাকে তাইক নিজৰ মাকৰ দৰে মৰম কৰে, ভায়েক ভনীয়েক খালো তাই একেবাৰে নিজৰ, দেউতাকৰো তাই একেবাৰে নয়নৰ মণি, এইবোৰ যে তাই কৈ থাকে সকলো মিছা কথা বুজিছ? সেই দূৰৰ পৰ্বত শুৱনি লেখীয়া ও। তাৰমানে দেউতাকে তাইক একদম মৰম নকৰে, দেউতাকৰ আকৌ পিছৰ সংসাৰখনলৈহে মন বেছি, বি এ পাছ কৰি অংকিতাই কোম্পানীত চাকৰি কৰিছিল, এতিয়া নিজৰ খৰচতে তাই পঢ়াৰ চিন্তা কৰিছে, বেলেগ কিবা কৰিব, এনেকৈ মৰম নোহোৱা ঘৰখনত তাইনো আৰু কেনেকৈ থাকে? তই যদি আপত্তি নকৰ, অংকিতাৰ লগত আমি কথা পাতিব পাৰোঁ। নাই নাই নাই, কথা পাতিব নালাগে, এতিয়া তেওঁৰ লগত মই নিজে কথা পাতিম। অংকিতাই হা ক'লে তাৰমানে তই? নহয় মানে আগতে হা কৰকচোন,
হাঁ কৰক। ৰ'বচোন, আপোনাৰ লগত কথা পাতি মই খুব এনজয় কৰিছো। বহুত না কাম আছে হা। সেই দুপৰীয়াখন কিহৰ কামহে? অ, গা ধোৱাৰ আগে আগেতো সেইগিলাখন কাম কৰে। এতিয়া মই নাওমান বাৰীত দেখি যাম, তাতে দুইডালমান খৰিহেত থুপৰাম, তেতিয়াহে আমাৰ পাকঘৰ চলিব। আমাৰতো আৰু গেছ নাই। গেছ এটা ল'ব লাগিছিল, কিন্তু কিয় লোৱা নাই? লনাই ৰবা গেছ, এই চৰকাৰৰ ফালৰ পৰা পাম নহয়। আৰু এটা কথা হোৱা, এই খৰিযোৰ আঞ্জাত দেখোন সদে বেলেগ। সেইটো কথা হয়, কিন্তু ৰান্ধনীজনীৰহে বৰ কষ্ট হয়। আকৌ কষ্ট নাই হা, আমাৰ মালতী ৰান্ধি দেখোন। আপোনাৰ বাইদেউ খুব ভাল, একো আপত্তি চাপত্তি নকৰে, সেইকাৰণেহে ৰান্ধি আছে। ভাল বেয়া কথা নাই হা, আমাৰ কেৰপাহঁতো দুটাকে বোৱাক, একশ বিঘা মাটিৰ মালিক, ও তথাপিও তান্ধে খৰিত ভাত খায়। এ, বহুত ধনী মানুহৰ ঘৰত গেছ থাকে ঠিকেই, কিন্তু ভাত খায় খৰি। অ, কেনেবাই কেতিয়াবা এই ইষ্টুগুৰুমা চিষ্টুগুৰুমা আহিলি গেছত চাহ কাপ কৰি খুৱাই, বাকী চব খৰি। আজিৰ যুগত খৰিত ভাত ৰন্ধাটো কিন্তু অসম্ভৱ দেই। এটা কাম কৰিম ৰবা, আমাৰ গাঁৱৰীয়া একঘৰ খেতিত ধনীৰ মানুহ ঘৰত তোমাক বিয়া পাতি দিম। কাৰ বিয়া? মোৰ। অ, তোমাৰেতো অ বিয়া হৈ আহি খৰি জুইত, ইফালে কোমৰাইদি জুৰি মাংস নিজা বনাবা দেই, তোমাৰ বম দিলা ছুটি যাব। তেনেকুৱা ঘৰত মই বিয়াই নহওঁ। এ জহা, তোমাৰ লগত কথাই নাপতো, ডাইৰেক্ট তোমাৰ মায়ে দেউতাৰ লগত কথা পাতিম। একো লাভ নাই, মোৰ মা দেউতাৰ কথা নাই, মই নিজেই নিজৰ গাৰ্জেন। কি হবে মৰা নহতকে বিচাৰি গৈছিলোঁ মই। মই আৰু তোমাক বিচাৰি ইয়াতে বহি আছো। তই আৰু এনেকে কিমান দিন থাকবি হে? কেনেকে হা? হে যেনকে আছা হেনকে, যিমান দিন ভগৱানে ৰাখে। জীৱনটো হেনে নহয় এ বাপু, ইটাও চলিৰ দৰে হৈ আছা, কোনদিন আজি মানুহ হবি এই বুঢ়া বাখু দেউ জানে। বিয়া কৰলি মানুহ বিয়া নকৰক গেলি, বুঢ়া হক গেলি চলি হৈ থাকি। বিয়া হে নকৰা কিয়? বহুত দিনৰ পৰা কইনা চাই আছো, কইনা পাব নালাগিব। আছো নে খাই যাওঁ? কোক যাওঁ আ, আছো যো। কোত হা? যাওঁ আহে নকাকে তুমি। বাইদেউ, ও বাইদেউ, হো ভণ্টি দুখুনা, এ বহা বহা। কি কৰি আছিলে? এ আছো দে, বেলতা বেলতি কৰি। কি কৰি আছে? বেলতা বেলতিকে আছিলো আ, এ এনে আছিলো। এনে থাকাক বেলতা বেলতি কৰি থাকা বুলি কয় নেকি? অ, তোৰ নাকি বুলি কওঁ? এনে থাকা বুলি কওঁ। অ, এনে আমিও এনে থাকা বুলিয়ে কওঁ। তেন্তে বেলতা বেলতি কৰি থাকা বুলি ক'লে যে? নহয়, কিছুমান মানুহক লৈ কথা আছে। ইতা যদি হেড ছাৰ আৰু মণ্ডল খুৰা এইফালে মোক সোধে কি কৈছে মালতী, তেতিয়া কিন্তু মই এনে থাকা বুলিয়ে ক'ম। এতিয়া তোমাক দৰেকে যদি ডালি মাইকেলে এইফালে মোক সোধে, তেতিয়া কিন্তু বেলতা বেলতিকে থাকা বুলিয়ে ক'ম। আমাৰ কথাৰ অলপ পাক আছে। আৰ্ট এটা আছে, এনিৱে সন্ধিয়ালৈকে ক'ৰবালৈ ফুৰিবলৈ যাওঁ বোলো। এনবা কওক যাবা তুমি? এনবা মানে মোৰ নাজনো, তুমি দেখোন এতিয়া ক'লা। এনেকুৱা নহয়, এনিৱে মানে যি কি নহওক। অ, হয় নেকি? আমাৰ ফালে আৰু যি কি নহওক, কি এটা বেছিকে কোৱা যায়, যি কি নহওক। আৰ্ট এটা আছে কিন্তু, যি কি নহওক কওক যাবা। ঘৰত থাকি বৰ হৈ গৈছো, ক'ৰবালৈ ফুৰিবলৈ যাওঁ বোলো। মণ্ডল হুৰা দুটাকে লৈ যাম জল। মানুহৰ ঘৰলৈ নাযাওঁ, বেলেগ ক'ৰবালৈ যাম। একো চাব লগা ঠাই নাই নেকি ইয়াত? চাব লাগা, আহান পথাৰ আছে, তাতে আখুটমান জাগাত হে চলিগিলাখানে ক্ৰিকেট খেলে, ও হে চাব যাব পাৰবে। আৰু এ পানী যোগেন অচিনাকিও আছে হা, সেও চাব যাব পাৰবে। পানী যোগেন অচিনাকি? অ, মই দেখা নাই আ বন্তি, আমাৰ মাইদিয়া ৰাতে দেখোন কৈ থাকে, কিবা বোলে তাৰ পৰা পানী আহি থাকিব। পানী যোগান আঁচনি ওলাব সন্ধিয়া, যি আছে চব চাই আহিম। কোক যাই আছো আমি? আহি ৰাখছো, মোৰ লগত আহি নাখাই। যাইতো আছো তোমাৰ লগত, কিন্তু যাম কৌ? এ ভোলা তাকে যামা। ভোলা তাকে? অ, তুমি যাব? মই নাযাওঁ। কিয় নাযাও? তুমি ভোলাৰ লগত আৰু কিবা কাইজা লাগছি নাকি? কাইজা লগা নাই, তে নাযাও আৰু কিয়? অ, বুদ্ধিৰ খুৰা লাগ তুই, অ মোক খুৰা বুলি মাতে, সেই মস্ত আপিত মোক খুৰা বুলি মাতিলে মই সহ্য কৰিব পাৰিম? আজি কোহ তাই তো খুৰা বুলি কয়ে, তাই কিবা কৈছা নাকি? হে আজিৰ পৰা ভিনি বলব, আৰু ভিনি কিয়? ভগৱানে নকৰলি আৰু কিবা এম মোৰ লগত আহি থাকে। ও কেৰপা, পেহীক লগত লৈ কৈ যাওঁ। পেহীক লগত লৈ নহয়ে, পেহীৰ লগতহে মই যাই আছো। হে ৰবাচোন বাপা, এ হেৰি কথাত কথা লৈ তোমাৰ বোলে কোনোবাই বিয়াত ঠিক হৈছে হে? হে ক'ৰ শুনিলে আপোনালোকে, মইচোন নিজে গমেই নাপাওঁ। ও কোনোবাই কোনোবাই কৈছে ৰবা।
এই মানে হেই বুধেশ্বর খুড়ার একটু লগত বলে তোর বিয়া ঠিক হইছে মিছা কথা এ হব রে হব রে বাপা আহে বা তুমি যাই থাকো মই যাই আসু দ এ বিজাল ধরি নাথ কি বিয়ে এই তো লন্ডা সু পানী যোগে নচিনাকি কুচাম আৰু গুটখা খাই খাই ক্ৰিকেট খেলি থকা ল'ৰা ছোৱালী কুচাম মুঠতে সকলো চাম ঠিক কথা কৈছা দেই ওৰা আমাৰ দিনত প্লেয়াৰবিলাকে চুইংগাম খাই খাই খেলিছিল মানে চুইংগাম চুবাই চুবাই খেলিছিল আজিকালি আকৌ গুটখা চুবাই খেলে চাবলগীয়া বস্তু দেই হয় ওৰা কি হয় তুমি খেল চাবলৈ যাবা হয় তোমাকো কিন্তু মানুহবোৰে চাব মোক চাব তোক ডেকা ল'ৰাবোৰে চাব আকৌ ভালহে ভাল ল'ৰা এটা পালে পটাই ল'ম বাপেকে তুমি ল'ৰা নপটাবা দেই কিয় কিয় মানে মই তোমালৈ ল'ৰা চাই থৈছো ল'ৰা আমাৰ বৰলা আকৌ বিন্দুৱে যে কি কথাবোৰ কয় নহয় ওৰা এইবাৰ বৰলা কিবা এটা গতি লাগিব যেন পাইছো তাকে লাগক আগে তোৰ লগতে আলোচনা কৰো দেচোন কিয়া তই বিয়া বাৰু কৰি উদি হৈছা কেইবাৰ বিয়াখন পাতি নেদা দিম দা কিয় নিদি সি কৈ নালাপয় মই কি কৰো কোনোবাই ঠিক হলেও সি ফাটে দিব মই ফাটে দিছো ইয়া সেই খান্দি গাৰুৰ সঞ্জীৱৰ বৈদ্যটো দিম বুলি কওঁতে তই ফাটে দিয়া না আৰু দ্বিতীয় কথা তোক খুৰা দেউ বুলি মাতে তৃতীয় কথা তই এটা গভাইত চুৰ বুলি জানে তোৰ তাকে কি আহিব কচোন সেইটো আপি বোলা ই ধোৱা তুলসীৰ পাতটো এই ভাণ্ডাৰ তোলৈ কথা পাতি লাভ নাই আহিছো ভাল হ'ব ভাল হ'ব ভাল হ'ব কেৰ পৰাই বিয়া কৰিলি ভাল হ'ব ভাল হ'বাক গেলি মানুহে বিয়া পাতিব নালাগে হা ভাল হৈ বিয়া পাতিব লাগে নৰে হে খুৰা কেৰ পাতাই ভাল হ'ব নৰে এশ বিঘা মাটিৰ গৰমতে আখনি ডাঙৰ হ'ল ইটা বুঢ়া হ'ল মৰব সেই ভাৱ মনৰ পৰা নাচো বিয়াছে কৰব নৰে মাক বাইপা কৰে একো দায়িত্ব নাই কোনো গুৰুত্ব নাই ঐ সেনকে নকবি সেনকে নকবি ইবাৰ তনচকী বাই একদম বয়াকে লাগি গেছি বুজছে না নাই কেৰবাৰ কাৰণে লাগি গেছি কিবা নহয় কিবা আকচতা কৰি হে ৰব বৰলা কাই ঐ বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই বৰলা কাই আমাৰ